কবিতাৰ শিৰোনাম তুমি কুশলে থাকা। কথা নীলময় তালুকদাৰ, আবৃত্তিকাৰ নীলময় তালুকদাৰ। আধা ভুল তোমাৰ আছিলে, আধা ভুল মোৰ, মাত্ৰ অভিমানবোৰ আছিলে সমান, আৰু এই অভিমানৰ খেলখনত আমি দুয়ো সমানে জয়। মাথো হেৰাই থাকিল আমাৰ ভাল পোৱাখিনি। কথা আছিল দুয়োজনেই আগুৱাই যাম সহযাত্ৰী হৈ। কিন্তু আজি আমি ভিন্ন পথৰ যাত্ৰী। অভিমানবোৰ আছিল এদিনৰ, ভাল পোৱাখিনি দেখোন জীৱনৰ শেষ মুহূৰ্তলৈ। আমি জানো নোৱাৰিলো হৈ অভিমানবোৰ দলিয়াই ভাল পোৱাক নতুনকৈ আৱিষ্কাৰ কৰিবলৈ। হয়তো আজিকালি আমাৰ অনুভৱবোৰ কিছু ভিন্ন, সেইবাবে হয়তো তোমাৰ কথা মনলৈ আহিলে আজিও নিজকে কিবা অপ্ৰস্তুত যেন লাগে। আচ্ছা, ভাল পোৱাবোৰ অভিনয় আছিলে নেকি? নে আমি দেখা সপোনবোৰ মিছা আছিলে? নে আমি আছিলো একোজন মিছা ভাল পোৱাৰ অভিনেতা অভিনেত্ৰী? হয়তো আৰু দেখা নহ'ব কেতিয়াও, হয়তো আৰু কথাও পতা নহ'ব কেতিয়াও তোমাৰ সৈতে। তথাপিতো তুমি সুখী হৈ আছানে আজি? মই সুখী হৈ আছোনে আজি? মাত্ৰ এই প্ৰশ্নবোধক চিনবোৰে আমনি কৰে মোক মাজে মাজে আহি। জীয়াই থাকক ভাল পোৱাবোৰ, জীয়াই থাকক ভাল পোৱা মানুহবোৰ। কুশলে থাকা তুমি, কুশলে থাকা।